नमस्कार स्वागत हो जरा सुपर फास्ट प्राइम टाइम स्टूडियो परस्मिता गोस्वामी एप्रिल माह भितरते 15000 शिक्षकर नियुक्ति दिया हब हुकुरबरे 9625 टा पदर বাবে বিজ্ঞাপন দিয়া হৈছে এপ্ৰিলৰ ভিতৰত 6000 পদৰ বিজ্ঞাপন দিয়া হব মাধ্যমিক প্ৰাথমিক 23000 শিক্ষকক নিযুক্তিৰ পৰিকল্পনা 6 মাহৰ ভিতৰত 4993 প্ৰাথমিক বিদ্যালয় প্ৰাধিকৃত হব সংবাদ মেলৰ এই কথা ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বড়োলেণ্ডৰ উগ্ৰপন্থী সমস্যা সমাধানৰ বাবে পুনৰ হ'ব শান্তি চুক্তি 27 জানুৱাৰীত নতুন দিল্লীত এই চুক্তি স্বাক্ষৰৰ পূৰ্ণ সম্ভাৱনা আছে এনডিএফবি এনডিএফপিআৰ এনডিএফপিএছ আৰু এনডিএফপি ধীৰেন বড়ো গোটৰ সৈতে কেন্দ্ৰীয় চৰকাৰে চুক্তি স্বাক্ষৰ কৰিব এনডিএফবিৰ চাৰিটা গোটৰ নেতৃত্ব ইতিমধ্যে দিল্লীৰ বাহৰ পাতি আছে শান্তি চুক্তিৰ জৰিয়তে বড়োলেণ্ডক ইউনাইটেড টেৰিটৰিয়েল কাউন্সিল প্ৰদান কৰা হ'ব বুলি চৰ্চিত হৈ পৰিছে বড়োলেণ্ডৰ সামৰিক গঠিত কুকুৰাঝাৰ সংসদীয় সমষ্টিৰ সাংসদ নৱখৰণীয়াই বছৰ চেৰাক পূৰ্বৰে পৰা বিষয়টোক লৈ সৰব হৈ আছে এই শান্তি প্ৰক্ৰিয়াৰ সৈতে উত্তৰপ্ৰতভাৱে জড়িত হৈ থকা নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি প্ৰমোদ বড়োৰ মতে এই চুক্তিৰ যোগেদি সংবিধানৰ গণ্ডিৰ ভিতৰত থাকি বড়োসকলে লাভ কৰিব অধিক ক্ষমতা যাৰ যোগেদি বড়োসকলৰ ৰাজনৈতিক অধিকাৰ জাতি ভাষা সংস্কৃতি সুৰক্ষিত হ'ব বিটিআইডিৰ ইউটিসি গঠনক লৈ গভীৰ ষড়যন্ত্ৰ চলিছে বিটিআইডিৰ বিভিন্ন ছাত্ৰ সংগঠনৰ লগতে বিটিআইডিত বসবাস কৰা গৰিষ্ঠ সংখ্যক জনগণক অন্ধকাৰত ৰাখি যদি ইউটিসি চুক্তি কৰে তেন্তে বিটিআইডি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে এবিএমছে বড়ো শান্তি চুক্তি স্বাক্ষৰিত হোৱাৰ প্ৰাকক্ষণত প্ৰতিবাদৰ উত্তাল বড়োভূমি কেন্দ্ৰীয় চৰকাৰে বড়ো জাতিক অগ্ৰাধিকাৰ আৰু উগ্ৰপন্থী সমস্যা সমাধানৰ অচিলাৰ ইউটিসি গঠনৰ সিদ্ধান্তক লৈ বিটিচিৰ লগতে ৰাজ্যখনত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অবড়ো লোকসকলক অন্ধকাৰত ৰাখি বিটিচি চুক্তি কৰি চৰকাৰে অবড়ো জনসাধাৰণক বিপদত পেলোৱাৰ পিছত পুনৰ ইউটিচি স্বাক্ষৰিত কৰিব খোজা কাৰ্যৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে বিভিন্ন দল সংগঠন চৰকাৰৰ এনে সিদ্ধান্তৰ বিৰুদ্ধে এবিএমছে শনিবাৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে ৰঙিয়াৰ খণ্ডিকৰাত এবিএমছে প্ৰথমে এক প্ৰতিবাদী সমাদল উলিয়াই গৃহমন্ত্ৰী অমিত শাহ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিমূৰ্তি দাহ কৰে ইউটিচিৰ তীব্ৰ বিৰোধিতা কৰে এবিএমছে অসমীয়া বঙালী হিন্দু সমাজ ঐক্যবদ্ধ হলেহে অসমৰ অস্তিত্ব ৰক্ষা হ'ব কোকৰাঝাৰ জিলাৰ গুচাইগাঁও মহকুমাৰ গুৰুফেলাত বাঙালী জনমুক্তি বাহিনীৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা নেতাজী সুভাষ চন্দ্ৰ বসুৰ 124 সংখ্যক জন্ম জয়ন্তী সভাত এই মন্তব্য বিধায়ক শিলাদিত্য দেৱ এনআৰচিত 80 লাখ মুছলমান বাংলাদেশীৰ নাম অন্তৰ্ভুক্ত হোৱা বুলি অভিযোগ কৰি বিধায়কজনে এই বিষয় সন্দৰ্ভত মৌনতা অৱলম্বন কৰাত আশ্চৰ্য প্ৰকাশ কৰিছে ১৭ নহয় ১৯৫১ চনত ভিত্তিবৰ্ষ কৰি নতুন এনআৰচি গঠন কৰাৰ বাবেও তেওঁ মত দিয়ে প্ৰসংগক্ৰমে ৬ শতাধিক উগ্ৰপন্থীৰ অস্ত্ৰ সম্বৰণ কৰা সন্দৰ্ভত বিধায়কজনে কয় প্ৰতিটো জনগোষ্ঠীৰ উন্নয়ন আৱশ্যক বুলি মন্তব্য কৰে গুচাইগাঁৱৰ গুৰুফেলাত বাঙালী জনমুক্তি বাহিনীৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত নেতাজী সুভাষ চন্দ্ৰ বসুৰ 124 সংখ্যক জন্ম জয়ন্তী দ্বিতীয় দিনৰ কাৰ্যসূচীৰ মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে দেৱে কালি 171 সংখ্যক গণৰাজ্য দিৱস সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে গণৰাজ্য দিৱসৰ সদিয়াৰ পৰা ধুবুৰীলৈ গণৰাজ্য দিৱস পালনৰ ব্যাপক আয়োজন ইতিমধ্যে সজাই পৰা তোলা হৈছে পতাকা উত্তোলন কৰি সেই আখৰাত ব্যস্ত আছে সাংস্কৃতিক অনুষ্ঠানৰ অংশগ্ৰহণকাৰীসকল গণৰাজ্য দিৱসত সম্ভাৱ্য কুটাঘাত প্ৰতিৰোধৰ বাবে তৎপৰ হৈ পৰিছে ৰাজ্য প্ৰশাসন স্পৰ্শকাতৰ এলেকা আৰু সন্দেহজনক লোকসকলৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰক্ষী আৰু নিৰাপত্তাৰক্ষীসকল গণৰাজ্য দিৱসৰ মাজত মাত্ৰ এটা দিন 26 জানুৱাৰীৰ দিনা যাতে কোনো ধৰণৰ কুটাঘাত সংঘটিত নহয় তাৰ বাবে তৎপৰ হৈছে আৰক্ষী প্ৰশাসন ওদালগুৰি জিলাটো সম্পূৰ্ণ সষ্টম হৈ জিলাখনৰ আৰক্ষী বৃদ্ধি পাইছে আৰক্ষীৰ তৎপৰতা ইতিমধ্যে ওদালগুৰি জিলাৰ বিভিন্ন স্থানত নাকা তালাচী কৰি সম্পূৰ্ণ তন্নতন্ন কৰি পৰীক্ষা নিৰীক্ষা কৰি আছে যান বাহনসমূহ কোনো কাৰণতে যাতে কোনো উগ্ৰপন্থী বা দুৰ্বৃত্তই কুটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে বঙাইগাঁও জিলা প্ৰশাসনৰ উদ্যোগত 170 সংখ্যক গণৰাজ্য দিৱসৰ কাৰ্যসূচী আয়োজন কৰা হৈছে এই উপলক্ষে স্থানীয় গান্ধী ময়দানত পেৰেডৰ অনুশীলন অব্যাহত ৰাখিছে আৰক্ষী গৃহৰক্ষী বাহিনীৰ জোৱানৰ লগতে বিভিন্ন শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থী জিলা উপায়ুক্ত ডক্টৰ চান্দেক সিং আৰক্ষী অধীক্ষক সিংহৰাম মিলিয়ে তদাৰক কৰা আছে পেৰেডৰ অনুশীলনৰ লগতে নিৰাপত্তাৰ ব্যৱস্থা আৰু গণৰাজ্য দিৱসলৈ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী থকা অৱস্থাত প্ৰশাসনে পেৰেড গ্ৰাউণ্ডৰ লগতে সমগ্ৰ জিলাখনত কটকটীয়া নিৰাপত্তা গঢ়ি তুলিছে ৰাজ্যখনৰ আন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ কমলপুৰতো কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে ১৭ সংখ্যক গণৰাজ্য দিৱস কমলপুৰ ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ৰ প্ৰাংগণত উদযাপন কৰিবলগীয়া অনুষ্ঠানৰ বাবে চক্ৰ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰীসকল ব্যস্ত হৈ পৰিছে গীতৰ আখৰা কমান্ডাৰ ভাবে কমলপুৰ আৰক্ষী থানাৰ আৰক্ষীৰ জোৱান সকলো ব্যস্ত পেৰেডৰ আগত গণৰাজ্য দিৱসৰ পতাকা উত্তোলনৰ পিছতে অনুষ্ঠিত হ'ব ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা। গণৰাজ্য দিৱসৰ প্ৰাকক্ষণত চৰাইদেউ জিলাৰ সাপেখাতিত 21 জানুৱাৰীত ৰহস্যজনক বিস্ফোৰণ সংঘটিত হোৱাৰ পিছতে কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। দিনে নিশাই পহৰা আৰু তালাচী অব্যাহত ৰাখিছে সেনাৰক্ষী। সোণাৰী নগৰত অৱস্থিত সোণাৰী ৰাজহুৱা খেলপথাৰত চৰাইদেউ জিলা প্ৰশাসনে অনুষ্ঠিত কৰিছে 71সংখ্যক গণৰাজ্য দিৱস আৰু য'ত আৰক্ষীয়ে ব্যাপক নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। পেৰেডৰ অনুশীলনত ব্যস্ত হৈছে আৰক্ষীৰ লগতে ছাত্ৰ-ছাত্ৰী। গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত কৰিমগঞ্জৰ সীমান্তত কটকটীয়া কৰা হৈছে নিৰাপত্তা। ভাৰত বাংলাদেশ আন্তৰ্জাতিক সীমান্তত জাৰি কৰা হৈছে হাই এলাৰ্ট। শুকুৰবাৰৰ পৰা BSFৰ তহলদাৰীৰ সংখ্যা বৃদ্ধি পাইছে। একে সময়তে প্ৰস্তুতি তুংগত উঠিছে জিলা প্ৰশাসন আৰু আৰক্ষী বিভাগলৈ। কৰিমগঞ্জত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত হ'বলগীয়া গণৰাজ্য দিৱসৰ অনুষ্ঠানৰ কুচকাৱাজৰ অনুশীলনো অব্যাহত ৰাখিছে। গণৰাজ্য দিৱসৰ পেৰেডত 20টা দলে অংশগ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে আৰক্ষী অধীক্ষক সঞ্জিত কৃষ্ণাই। কালি গণৰাজ্য দিৱস পেৰেড গ্ৰাউণ্ডত ব্যস্ত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লগতে ছাত্ৰ-ছাত্ৰীসকল দেশৰ 71সংখ্যক গণৰাজ্য দিৱস উপলক্ষে অন্য প্ৰান্তৰ লগতে নলবাৰীতো জিলা প্ৰশাসনৰ উদ্যোগত প্ৰস্তুতি তুংগত উঠিছে। গণৰাজ্য দিৱসৰ পতাকা উত্তোলন জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতাই কৰিব বুলি জিলা উপায়ুক্ত ভাৰত ভূষণ দেৱচৌধুৰীয়ে জানিবলৈ দিয়ে। গণৰাজ্য দিৱসৰ প্ৰতি লক্ষ্য ৰাখি জিলাখনত আইন শৃংখলাৰ প্ৰতি আৰক্ষী সক্ষম হৈ পৰিছে। আন্দোলনকাৰী অসমীয়াক একেলগে মুক্তি দিবলৈ ভয় কৰে চৰকাৰে। গ্ৰেপ্তাৰ হোৱা সকলো অসমীয়া একেলগ হ'লে চৰকাৰ বিপদত পৰিব। চামগুৰিতে মন্তব্য বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহা। নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে পুনৰ প্ৰবল আন্দোলনৰ পোষকতা শৃংখল চলিহাৰ। সময়ত এইবাৰ সিংহৰ দলে নেতা আহিব বুলি মন্তব্য কৰিছে চলিহা। বিশিষ্ট শিক্ষাবিদ প্ৰমোদ চন্দ্ৰ মেধিৰ দেহাৱসান। হাজোৰ নিজা বাসগৃহত শুকুৰবাৰে নিশা বিয়োগ ঘটে শিক্ষাবিদগৰাকীৰ। তেখেতৰ মৃত্যুত শোকত ম্ৰিয়মান হৈ পৰিছে হাজোবাসী। তেখেতে বহুকেইখন কাব্যগ্ৰন্থ উপন্যাস লিখি সাহিত্য সংস্কৃতিৰ ভঁৰাল চহকী কৰি গৈছে। হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ আছিল প্ৰয়াত প্ৰমোদ চন্দ্ৰ মেধি। তেখেতৰ মৃত্যুত হাজো ৰাইজ সমিতি, হাজো আঞ্চলিক ছাত্ৰ সন্থা, ধূপৰগুৰি সত্ৰ পৰিচালনা সমিতি, হাজো ব্লক কংগ্ৰেছ কমিটি, বহ্নিমান কৰাটে একাডেমীকে ধৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে শোক প্ৰকাশ কৰিছে। শুকুৰবাৰে নিশা মঙলদৈ আৰক্ষী থানাই 5টাকৈ গৰু চুৰসহ 3টা গৰু আৰু এখন বিলাসী বাহন তথা চুৰি ব্যৱহৃত বিভিন্ন সামগ্ৰী জব্দ কৰিছে। মঙলদৈৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জিলা পুথিভঁৰালৰ সন্মুখত জব্দ কৰিবলৈ সক্ষম হয় গৰুসহ 5টা চুৰ। এখন আৰ্টিকা বাহনত জিলাখনৰ বিভিন্ন অঞ্চলৰ পৰা নিশা চুৰি কৰি অনা 3টা গৰু গুৱাহাটীলৈ গৈ থকা অৱস্থাত আটক কৰা হয় 5টা সৰবৰাহকাৰী। গোপন সূত্ৰৰ খবৰৰ ভিত্তিত মঙলদৈ আৰক্ষী থানাৰ উপ পৰিদৰ্শক দান্তেজিত দেউৰীৰ নেতৃত্বত চলা এক অভিযানত খেদি খেদি কৰায়ত্ব কৰা হয় 5টা গৰু সৰবৰাহকাৰী। উত্তৰ গুৱাহাটী ব্ৰহ্মপুত্ৰ বালি খননত শোকাবহ ঘটনা। নিশা ডাম্পাৰৰ চেপাত মৃত্যু হয় এজন যুৱকৰ। ডাম্পাৰসহ 20 ফুট দ খাৱৈত পৰিল সুমন দাস নামৰ এজন যুৱক। উৰে নিশা ডাম্পাৰৰ তলতে আবদ্ধ হৈ পৰা যুৱকজন পুৱাহে ক্ৰেনটেৰে ডাম্পাৰখন উঠাই উদ্ধাৰ কৰি যুৱকজনৰ মৃতদেহ যুৱকজনৰ ঘৰ ৰজাদুৱাৰত। মহানগৰীৰ কাহিলীপাৰাত পিঞ্জৰাবদ্ধ প্ৰকাণ্ড নাহৰ ফুটুকী। বিগত এসপ্তাহ ধৰি নাহৰ ফুটুকীটোৱে দক্ষিণ গাঁৱত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে আৰু ভক্ষণ কৰি আহিছিল কুকুৰ, ছাগলীৰ লগতে হাঁহ কুকুৰা। নিশাৰ ভাগত বন বিভাগে দক্ষিণ গাঁও পাহাৰৰ পৰা ট্ৰেংকুলাইজ কৰি চিৰিয়াখানালৈ লৈ গ'ল নাহৰ ফুটুকী বাঘটোক। শুকুৰবাৰে নাহৰ ফুটুকীটোৱে এটা কুকুৰ ভক্ষণ কৰি থকা অৱস্থাত এজন লোকে প্ৰত্যক্ষ কৰে। ইয়াৰ লগে লগে কিছুসংখ্যক লোকে হুলস্থুল কৰাত নাহৰ ফুটুকীটো পলাই গৈ শিলৰ গুহাৰ মাজত লুকাবলৈ চেষ্টা কৰোঁতে ৰাইজে গুহাটোৰ বাহিৰৰ পৰা বন্ধ কৰি দিয়ে দুৱাৰখন। শুকুৰবাৰে নিশা 8 বজাত বন বিভাগৰ দলে গুহাৰ ভিতৰৰ নাহৰ ফুটুকীটো ট্ৰেংকুলাইজ কৰি উলিয়াই আনে। প্ৰায় 2 বছৰীয়া প্ৰকাণ্ড মাইকী নাহৰ ফুটুকী বাঘটোক বন বিভাগে পিঞ্জৰাবদ্ধ কৰি চিৰিয়াখানালৈ প্ৰেৰণ কৰে। সমাজ কল্যাণ মন্ত্ৰীৰ সমষ্টিতে বিভিন্ন আঁচনিৰ পৰা বঞ্চিত হৈছে অক্ষতিপৰ বৃদ্ধ। বিজেপি মিত্ৰজোঁট চৰকাৰে অসমৰ চুকে কোণে উন্নয়নৰ ঢাকঢোল বজাই থকাৰ সময়ছোৱাতে পোহৰলৈ আহিছে এখন বিপৰীত ছবি। কোকৰাঝাৰৰ এজন বৃদ্ধৰ কৰুণ কাহিনীয়ে উদঙাইছে উন্নয়নৰ প্ৰকৃত ছবিখন। হলটুগাঁও কেংকাই বাজাৰ গাঁৱৰ আলিন্দ্ৰ বসুমতাৰী নামৰ 80 উৰ্ধৰ বৃদ্ধজনে এনেদৰে এই জুপুৰিটো দিন পাৰ কৰিছে। চৰকাৰী আঁচনিয়ে কাহানিও ঢুকি নাপায় লোকসকলক। অভিযোগ উঠিছে খোদ সমাজ কল্যাণ মন্ত্ৰীৰ সমষ্টিতে এলাগী হৈ পৰিছে আলিন্দ্ৰ বসুমতাৰীৰ দৰে আন বহুজন। পথৰ সমীপতে থকা জুপুৰিত বাস কৰা এই বৃদ্ধাগৰাকীক খবৰ ল'বলৈ আহৰি নাই আনকি সন্তানৰো। মানৱীয় দৃষ্টিভংগীৰে কোনোজনে কিবা এটা আগবঢ়ালেহে এখেতে খাবলৈ পায়। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকৰ দলে অসহায় বৃদ্ধগৰাকীৰ খবৰ লৈ আগবঢ়ালে আৰ্থিক বৰঙণি। পৰ্যটন বিভাগৰ আন এক পৰিহাস ব্ৰাণ্ড এম্বেছাডৰ বিদেশত প্ৰচাৰৰ নামত কোটি কোটি টকা খৰচ কৰা পৰ্যটন বিভাগৰ অসম পৰ্যটনৰ হৃদপিণ্ড কাজিৰঙাৰ বাবে নাই ধন জহি কহি গৈছে কাজিৰঙাৰ ৫টা অতিথিশালা মেৰামতি অথবা পুনৰ নিৰ্মাণৰ বাবে অসম পৰ্যটনৰ নাই ধন পৰ্যটন দিৱসৰ দিনাও নিমামও কাজিৰঙা 2018 বৰ্ষত ডিসেম্বৰলৈ কাজিৰঙা সংগ্ৰহ কৰিছে ৩ কোটি টকা ৰাজহ কিন্তু 2019 মাছ ভাগলৈ সংগ্ৰহ হল মাত্ৰ ১.৫ কোটি টকা হয় এসময়ত পৰ্যটকে থাকা টকা পৰ্যটন বিভাগৰ অতিথিশালাৰো উকা অৱস্থা পৰ্যটন বিভাগে চলোৱা মুঠ ৫খন অতিথিশালাৰে এতিয়া জৰাজীৰ্ণ ৰূপ এসময়ৰ পৰ্যটকৰ পছন্দ কাজিৰঙা থকা জুপুৰি ঘৰ অৰণ্য কুঞ্জবন বনশ্ৰী বনানিকে ধৰি চৰকাৰী আৱাসগৃহসমূহ সম্প্ৰতি ধ্বংস কৰা হয় পৰ্যটন বিভাগৰ অধীনৰ মুঠ ৫টা অতিথিশালা দুটা এতিয়া সম্পূৰ্ণৰূপে বন্ধ গছলতা আবৰি এৰাবাৰীত পৰিণত কৰি এসমূহ অতিথিশালা বাকি ৩টা অতিথিশালাৰ একে অৱস্থা কোনোবা অতিথিশালা যদি ঘৰৰ মুধচ নাই কোনোবাটোত নাই বেৰ বাকি যোৰহাটত গাড়ী অথবা দুচকীয়া বাহন চলাতে সাৱধান কাৰণ আৰক্ষীয়ে যিকোনো মুহূৰ্ততে জব্দ কৰিব পাৰে আপোনাৰ নতুন বাহনখন পঞ্জীয়ন নম্বৰ প্লেট নলগোৱাকৈ ৰাজপথত চলাচল কৰা যান বাহনসমূহৰ ওপৰত অভিযান আৰম্ভ কৰিছে যোৰহাট আৰক্ষী নম্বৰ প্লেট নথকা বাহনৰ গৰাকী ভৰিব লগা হৈছে বৃহৎ অংকৰ জৰিমনা এই ক্ষেত্ৰত গাড়ী তথা বাইকৰ ডিলাৰসমূহৰ ভূমিকাকো জগৰীয়া কৰিছে আৰক্ষীয়ে নতুনকৈ ক্ৰয় কৰা এখন বাহন এমাহ দুমাহ পৰ্যন্ত পঞ্জীয়ন নম্বৰ নোহোৱাকৈ ৰাজপথত চলি থাকে এনে বাহনেৰে অপৰাধমূলক ঘটনা সংঘটিত হোৱা বুলি মন্তব্য আৰক্ষী ছয়গাঁও উন্নয়ন খণ্ডৰ অধীনস্থ পশ্চিম ছয়গাঁও গাঁও পঞ্চায়তত সংঘটিত হ'ল আজব ঘটনা এগৰাকী প্ৰাক্তন মন্ত্ৰী তথা এটি চৰকাৰী বিভাগৰ অধ্যক্ষই আধাৰশিলা স্থাপন কৰাৰ পিছতে ফলকত প্ৰাক্তন মন্ত্ৰীজনৰ সৈতে নিজৰ নামটো লিপিবদ্ধ কৰোৱাই সমালোচনাৰ সন্মুখীন হৈছে সচিবজন ৰাজ্যৰ অভিযোগ অনুসৰি নিজকে মন্ত্ৰী এম এল এৰ দৰে ভাবিবলৈ লোৱা তামিজুদ্দিন আহমেদে আধাৰশিলা ফলকত জোৰকৈ নিজৰ নাম লিখাই লৈছিল পশ্চিম ছয়গাঁও পঞ্চায়তৰ কেইবাটাও পথ নিৰ্মাণৰ বাবে অলপতে ছয়গাঁও বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী আৰু বৰ্তমান অসম খাদী গ্ৰামোন্নয়ন বৰ্ডৰ অধ্যক্ষ ডক্টৰ কমলা কলিতাই আধাৰশিলা স্থাপন কৰে আধাৰশিলা স্থাপন কৰা ফলকসমূহত পশ্চিম ছয়গাঁও গাঁও পঞ্চায়তৰ সভাপতি খগেন নাথ আৰু পঞ্চায়তৰ সচিব তামিজুদ্দিন আহমেদ উপস্থিত থাকে বুলি লিখা হয় কিন্তু পৰৱৰ্তী সময়ত ইয়াৰ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ ফলত চাকৰি হেৰুৱাৰ ভয়ত নিশাৰ ভাগতে তামিজুদ্দিনে নাম ফলকত লিখাই নিজৰ নামটো ক'লা ৰঙেৰে মুচি দিয়ে শুকুৰবাৰে অসম সাহিত্য সভাৰ বাসুদেৱ জালান সোঁৱৰণী বঁটা প্ৰদান কৰা হয় মহানগৰীৰ লক্ষ্মীনাথ বৰুৱা সদনত বিশিষ্ট কবি সাহিত্যিক কপূৰ চান্দ জৈনক প্ৰদান কৰা হৈছে এই বৰ্ষৰ বাসুদেৱ জালান সোঁৱৰণী বঁটা ভাষা সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত তেখেতক আগবঢ়োৱা অৱদানৰ বাবে বঁটা প্ৰদান কৰা হৈছে উল্লেখ্য যে 2008 বৰ্ষৰ পৰা প্ৰতি দুবছৰৰ মূৰে মূৰে এই বঁটা প্ৰদান কৰি অহা হৈছে কামৰূপৰ বাইহাটা চাৰিআলিত প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ আবণ্টনৰ নামত ব্যাপক খেলিমেলি খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয় অথবা গাঁও পঞ্চায়তৰ কাৰ্যালয়লৈ বাট কৰি বায়ু এতিয়া আৱাস গৃহ পাবলৈ সক্ষম নহল উৎপল বৰা নামৰ লোকজনৰ বিডিয়া জাজিগুনা খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ৰ কুচি গাঁও পঞ্চায়তৰ অন্তৰ্গত বাথান গাঁৱৰ উৎপল বৰা অবিবাহিত হোৱা হেতুকে নাই ৰেচন কাৰ্ডৰ লগতে কোনো নথিপত্ৰ যাৰ বাবে চৰকাৰী সকলো সুবিধাৰ পৰা বঞ্চিত হৈছে লোকজন প্ৰধানমন্ত্ৰীৰ আৱাস গৃহৰ লগতে উৎপল বৰাই লাভ নকৰিলে স্বচ্ছ অভিযানৰ সুলভ শৌচালয় পঞ্চায়ত কৰ্মচাৰী গোটখোজ দিব নোৱাৰাৰ বাবে লোকজনে এটা চৰকাৰী ঘৰ নোপোৱাৰ অভিযোগ কৰিছে ৰাইজে হাজোৰ ৯২ নং কুলহাটী ৫গাঁও পঞ্চায়তত দুৰ্নীতিৰ পাহাৰ গঢ়িছে পঞ্চায়ত প্ৰতিনিধিয়ে হিতাধিকাৰী অজ্ঞাতে দুবাৰকৈ ঘৰ আবণ্টিত কৰি থকা হজম কৰিলে সভানেত্ৰী পদুমী দাস কাউন্সিলৰ পৰেশ দাসে ধন নিদিলে পঞ্চায়তত চৰকাৰী গৃহ নোপোৱা বুলি অভিযোগ ভুক্তভোগী ঢেকীয়াজুলিত আছুৰ অসমীয়াগিৰি আছুৰ নেতৃত্বত চলিল ভাষা আন্দোলন কাৰ আন্দোলনৰ সমান্তৰালকৈ ঢেকীয়াজুলিত আছুৱে আৰম্ভ কৰিলে ভাষা ৰক্ষাৰ আন্দোলন চৰকাৰী বেচৰকাৰী কাৰ্যালয় ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ পোষ্টাৰত ঘঁহিলে ক'লা ৰং ফালিলে বৃহৎ আকাৰৰ কোম্পানীৰ হৰ্ডিং ঢেকীয়াজুলি নগৰসমূহ ব্যৱসায়ী তথা চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ বেনাৰ পোষ্টাৰ অসমীয়া ভাষাক প্ৰাধান্য দিব লাগিব বুলি বাৰম্বাৰ অনুৰোধ জনোৱাৰ হৈছিল কিন্তু ইমানৰ পিছতো আছুৰ অনুৰোধ প্ৰত্যাখ্যান কৰি যিসকলে বেনাৰ পোষ্টাৰত অসমীয়া ভাষা ব্যৱহাৰ কৰা নাই সেইসকলৰ বেনাৰ পোষ্টাৰত আছুৰ কৰ্মকৰ্তাক ক'লা ৰং সানিছে পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰণীত অব্যাহত আছে হাতী মানুহৰ সংঘাত নিশা খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ আক্ৰমণত নিহত হয় এজন লোক নিহত লোকজন সৰু মাটিখোলা গাঁৱৰ বিচন চৌধুৰী Tenonir পৰা সৰু মাটিখোলাৰ গৃহ বিমুখে গৈ থকা অৱস্থাত হাতী আক্ৰমণ চলোৱাত বিছন চৌধুৰীৰ মৃত্যু হয় উল্লেখ্য যে বিগত কিছুদিনৰ পৰা খেৰনি অঞ্চলত বৃদ্ধি পোৱা হাতী মানুহৰ সংখ্যা ৰোধ কৰাত ব্যৰ্থ বন বিভাগ পথালৰ মুগুৰিয়া কালীঘাটৰ শ্ৰী শ্ৰী হৰিদাস কাকতি স্মৃতি সংৰক্ষণী সভা মহোৎসৱত নামনি অসমৰ পৰম্পৰাগত ধুলিয়া সংস্কৃতি প্ৰদৰ্শন কৰে নলবাৰী জিলাৰ কৈহাটীৰ বিষ্ণুজ্যোতি কামৰূপীয়া ধুলিয়া দলৰ শিল্পীসকলে ধুলিয়া সংস্কৃতিৰ বিভিন্ন শাৰীৰিক কলা কৌশল ধুলবাদন আৰু আমোদজনক অভিনয় শৈলীৰে দৰ্শকে আপ্লুত কৰে শিল্পীসকলক সকলে আমোদিয়া অতি দুখীয়া এই সকল শিল্পী বছৰ বছৰ ধৰি উপস্থিত হৈ পৰিছে ৰজাঘৰ তথাপি সংস্কৃতিৰ বাৰ্তা লৈ অবিৰত যাত্ৰা এই সকল শিল্পী দলটোৰ বহুজন শিল্পী বিগত 50 বছৰ ধৰি জড়িত এই ধুলিয়া সংস্কৃতিৰ সৈতে এসাঁজ খাই এসাঁজ লঘুনে পাৰ কৰা এই সকল শিল্পীয়ে প্ৰতিদিনে হুঁহুৱাই আহিছে দৰ্শক ৰাইজক Hyundai বাহনে আজিৰ পৰা মহানগৰী ৰাজ্যৰ বাবে মুকলি কৰিছে অউৰা চাৰিচকীয়া বাহনখন নতুনকৈ মুকলি কৰা বাহনখনে Honda Amaze আৰু Swift Desire বাহনৰ লগত তুলনা কৰি প্ৰস্তুত কৰিছে বাহনখন অউৰা বাহনখনৰ প্ৰাৰম্ভিক মূল্য হ'ল 5.80 লাখ টকাৰ পৰা 8 লাখৰ ভিতৰত আজি বৈশিষ্ট্য থকা Honda উজা Hyundai মুকলি কৰা হৈছে Hyundai অউৰা বাহনখনৰ মুকলি অনুষ্ঠানত উপস্থিত থাকে উত্তৰ পূৰ্বাঞ্চলৰ কেবাগৰাকীও Hyundai সঞ্চালক Borpata Tarmho Tutia Grand Hotsub, Borpata Facebook Forum or Dugan, Kuku Barber, Borpata Doncito Sub, Borpata Purohobar, Calpatra Doncito Grand Hotsub, Polake, Onosito, Butani Hopalong Hong Kore, Bikisto Haiti, Trubosity Borat, Tanes or Malakar Katoriki Bazar of Bikistopio. Urbutani Hobart, Bukisto, Haiti, Doctor Trubosity Boral Musan Pore, Grand Hotsub, Smithy Grand Harijan, Anhate Hobate, Borpata. অবসরপ্রাপ্ত উপায়ুক্ত থানেশ্বৰ মালাকাৰে উন্মোচন কৰে লেখক অমিয় কুমাৰ দাসৰ গল্প সংকলন ট্ৰেন্সজেনিক হ'ব নাজিৰা গেলেকীৰ কমলাবাৰীত বাঁহ খেতিৰ প্ৰশিক্ষণ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানৰ পৰা অহা এটা দলে অংশগ্ৰহণ কৰিছে প্ৰশিক্ষণত বৰ্তমান সময়ত বাঁহ খেতি এক লাভজনক ব্যৱসায়ত পৰিণত হৈছে বিভিন্ন ধৰণৰ ঘৰৰ সামগ্ৰীৰ পৰা ঘৰৰ আচবাব তৈয়াৰত ব্যৱহৃত হৈছে বাঁহ নমলিগৰ নতুনকৈ স্থাপন হ'বলগীয়া Biorefinery Bahar Pora Utpadon Hobo Petroza Hamokri, Hokolbudik Agotrakie, Zurhaseta, Borharino Gobehona Purisana Hato to say Bakit Pokikosato. Sodiniago Agent Kura, a Pokikonor, Edino Kachokose Hatot Loy, Nazira Geliki, Komalabarit Toka, Deroko Hector Mati, Dupan Kura, Hotati Prosati, Bakiti, Poridokon Kore, Pokikonot, Ohogon Kura Dolce, Ohama Vino Chidarokote, Bosirajo Biokio, Hogon Kore Pokikonot. খৰচটি পূজালৰ মাজত মাত্ৰ 4টা দিন ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে শিক্ষানগৰী পাঠশালাত এতিয়া প্ৰতিখন শিক্ষানুষ্ঠান আৰু ছাত্ৰ-ছাত্ৰীৰ মাজত পূজা আয়োজনৰ চলিছে ব্যাপক প্ৰস্তুতি শিক্ষাৰ ক্ষেত্ৰত অসমৰ প্ৰেক্ষাপটত বিশেষ স্থান লক্ষল কৰা পাঠশালাৰ প্ৰতিখন শিক্ষানুষ্ঠানৰ আয়োজন কৰা হৈছে খৰচটি পূজা প্ৰতিখন শিক্ষানুষ্ঠানত খৰচটি মূৰ্তি দিবৰ বাবে সাজু হৈছে মৃৎশিল্পী মন্টু পাল বজালি প্ৰায় শতাধিক শিক্ষানুষ্ঠানত এইবাৰ প্ৰদান কৰা হ'ব খৰচটি মূৰ্তি দেশৰ ৭০ সংখ্যক গণৰাজ্য দিৱস শনিবাৰ মুখ্য অতিথিৰ ৰূপে উপস্থিত থাকিব ব্ৰাজিলৰ ৰাষ্ট্ৰপতি জাইৰ মেছিয়াছ বলসোনাৰোৱে আজি ব্ৰাজিলৰ ৰাষ্ট্ৰপতিগৰাকী উপস্থিত হৈছে নতুন দিল্লীত ৰাষ্ট্ৰপতিগৰাকীৰ সৈতে ৭গৰাকী মন্ত্ৰী ব্ৰাজিল ভাৰত বন্ধুত্ব গোটৰ অধ্যক্ষকে ধৰি কেইবাগৰাকী উদ্যোগপতি উপস্থিত কালি গণৰাজ্য দিৱস উপলক্ষে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দেশবাসীক সম্বোধন কৰিব আজি সন্ধিয়া ৭ বজাত দূৰদৰ্শনযোগে দেশবাসীক সম্বোধন কৰিব ৰাষ্ট্ৰপতিগৰাকী Sinar Corona virus or Hondehot Harot Pray Haragoraki Bioki Portobacon or House, Yarbito was a Sarigoraki, the hot A virus or opposite Nibulis Posto Hose, Sinopra, Hotai Hoko, Lukorogote, and Buhuzana Bay, Biman, Bondor Homohot, screening or Rebosakura Hose, Yarogota Siki, Chalo to Piki Rebosakura. Reserasani Sohar, Bubaneshore, Bizu Patna, Biman Bondor Hoton, Hotate Kohipur, Biman Bondoreka, Dunong Terminal Honsugieta, Goror Sat. ঘটনাটো এজনক ক্ৰেতাতে নিহত হোৱাৰ লগতে কিবাজন লোক আহত হয় দুৰ্ঘটনা নিহত লোকজন কটকৰ আন্তৰ্জামী গুৰু পুলিচ চিনাক্ত কৰা হৈছে শুকুৰবাৰ নিশা দুৰ্ঘটনাটো সংঘটিত হোৱাৰ লগে লগে বিমান বন্দৰত ধোঁৱা লাগে বিস্তাৰিত সাধন হয় বিজু পাটনা বিমান বন্দৰটো অৱশ্যে আহত বিমান বন্দৰৰ নিৰাপত্তা ৰক্ষী আৰু এছডিআৰএফ বাহিনীৰ লোক ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কাৰ্য সমাপ্ত কৰি পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনে কালৱে 17 সংখ্যক গণৰাজ্য দিৱস উপলক্ষে দেশজুৰি গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বাছনি গণৰাজ্য দিৱসত যাতে কোনো সন্ত্ৰাসবাদীয়ে কোটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবে অমৃতসৰত আৰক্ষীয়ে ঠায়ে ঠায়ে নিৰাপত্তা বাছনি গঢ়ি তুলিছে কৰ্ণাটক আৰক্ষীয়ে 5000 শ্ৰমিকৰ নথিপত্ৰ পৰীক্ষা কৰিবলৈ শেহতীয়াকৈ ব্যাপক অভিযান তুলিছে। ইয়াৰ মাজতে বিজেপি বিধায়ক কেজি বপায়াৰ মন্তব্য বাংলাদেশী নাগৰিকক বিচাৰি উলিয়াবলৈ এই অভিযান চলাইছে আৰক্ষীয়ে। অৱশ্যে এই কথা নাকচ কৰিছে কৰ্ণাটক। ইয়াৰ পিছতে শ্ৰম বিভাগৰ তৰফৰ পৰা আৰক্ষীলৈ সন্দৰ্ভত প্ৰতিবেদন বিচৰা হৈছে। আৰক্ষীয়ে নথিপত্ৰ পৰীক্ষা কৰা বেছিভাগ শ্ৰমিকে অসম আৰু পশ্চিমবংগৰ বুলি জানিব পৰা গৈছে। গণৰাজ্য দিৱসৰ বাবে প্ৰচণ্ড শীতৰ মাজতো বৰফৰ ওপৰত মাৰ্চ পাছ কৰিছে লাহুৱা স্পাইটস্থিত সেনা আৰক্ষী তথা স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে। ৭১ সংখ্যক গণৰাজ্য দিৱসৰ বাবে সাজু হৈছে সেনা আৰক্ষী দল। জম্মু কাশ্মীৰতো গণৰাজ্য দিৱসৰ বাবে পূৰ্ণগতিত চলিছে প্ৰস্তুতি। কটকটীয়া নিৰাপত্তাৰ মাজত জম্মু কাশ্মীৰৰ দোটাত আৰক্ষী সেনা জোৱানসকলে চলাইছে পেৰেড অনুশীলন। গণৰাজ্য দিৱসৰ প্ৰাকখনত উত্তৰ প্ৰদেশৰ চান্দাউলি ৰেল ষ্টেচনৰ পৰা জব্দ কৰা হৈছে 1,18,00,000 টকা। ৰেল ষ্টেচনটোত GRP আৰু RPF আৰক্ষীয়ে তালাচী অভিযান চলাই থকাৰ সময়ছোৱাতে এজন লোকৰ পৰা বৃহৎ পৰিমাণৰ ধনৰাশি জব্দ কৰে। ভেটেনেৰী ক্লিনিকত যুদ্ধংদেহী মনোভাৱ অভিনেতা নাছিৰুদ্দিন শ্বাহৰ কন্যাৰ ঘটনা বিৱৰণী অনুসৰি নাছিৰুদ্দিনৰ কন্যা ইৱা শ্বাহ দুটা মেকুৰী পোৱালি লৈ উপস্থিত হৈছিল মুম্বাইৰ ভেটেনেৰী ক্লিনিকখনত। মেকুৰীৰ নিৰ্বীজন বা গৰ্ভধাৰণ ক্ষমতা নোহোৱা কৰাৰ অস্ত্ৰোপচাৰৰ বাবে উপস্থিত হৈছিল ক্লিনিকখনত। কিন্তু সেই সময়ত আন এক অস্ত্ৰোপচাৰ চলি থকাৰ বাবে ইৱাক কিছু সময় ৰ'বলৈ কোৱা হ'ল। ইয়াতে খৰ্গহস্ত হৈ ইৱাই ক্লিনিকখনত থকা মহিলা কৰ্মচাৰীসকলক মাৰধৰ কৰে। ইতিমধ্যে ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰিছে ভেটেনেৰীখনৰ কৰ্মচাৰীসকলে। উল্লেখ্য যে হিৱা নাছিৰুদ্দিন শ্বাহৰ প্ৰথম পত্নীৰ কন্যা। মুম্বাইৰ এটা দুমহলীয়া অট্টালিকাত ভয়াৱহ অগ্নিকাণ্ড। নিশা সংঘটিত হোৱা ভয়ংকৰ অগ্নিকাণ্ডই মুহূৰ্ততে এক ভয়ংকৰ ৰূপ ধাৰণ কৰে। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সংঘটিত হৈছে অগ্নিকাণ্ড। অৱশ্যে কোনো লোক হতাহত হোৱা নাই। উত্তৰ প্ৰদেশৰ মুৰাদাবাদত এখন অবৈধ সুৰাভৰ্তি ট্ৰাক জব্দ কৰা হৈছে। গণৰাজ্য দিৱস উপলক্ষে আৰক্ষীয়ে ৰাজপথত চলোৱা তালাচী অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰাভৰ্তি ট্ৰাকখন। পুডুচেৰীত মাছমৰীয়াৰ জালত এটা চাৰ্ক। 15 ফুট দীঘল এই বৃহৎ চাৰ্কটো সাগৰত মাছ মাৰিবলৈ যাওঁতে মাছমৰীয়াসকলৰ জালত পৰে। এই বৃহৎ চাৰ্কটোতো এতিয়া অঞ্চলজুৰি সৃষ্টি হৈছে চাঞ্চল্য। ৰাষ্ট্ৰীয় কন্যা শিশু দিৱসৰ লগত সংগতি ৰাখি চিমলাত 1500 মহিলাৰ মানৱ শৃংখল। বেটি বাচাও বেটি পঢ়াও শ্লোগানেৰে 1500 অংগনৱাড়ী কৰ্মীয়ে কন্যা সন্তানৰ সুৰক্ষাৰ বাবে আয়োজন কৰিছিল এই মানৱ শৃংখল। চিমলাৰ ৰিগ্ৰে ময়দানত হিমাচল প্ৰদেশৰ শিক্ষামন্ত্ৰী আৰু স্থানীয় বিধায়কে উপস্থিত হৈ ৰাজ্যৰ কন্যা সন্তানক সুৰক্ষা প্ৰদানৰ শপত বাক্য পাঠ কৰে। মানৱ শৃংখলত অংগনবাড়ী কৰ্মীসকলৰ উপৰিও স্কুলীয়া শিক্ষাৰ্থীসকলে অংশগ্ৰহণ কৰে। অৱশেষত ছমাহৰ পিছত জম্মু কাশ্মীৰত খোলা হ'ল মোবাইল ইণ্টাৰনেট আৰু ব্ৰডবেণ্ড সেৱা। অৱশ্যে 2G ইণ্টাৰনেট সেৱাহে মুকলি কৰা হৈছে ৰাজ্যখনত। ছ'চিয়েল মিডিয়া ছাইটসমূহৰ ক্ষেত্ৰত বাধ্যবাধকতা বাহাল আছে। চীনত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ মুহূৰ্তলৈকে 1300 লোক আক্ৰান্ত হৈছে। ভাইৰাছত মৃত্যুৰ সংখ্যা 41লৈ বৃদ্ধি পাইছে। কৰোনা ভাইৰাছত আক্ৰান্তসকল শ্বাস প্ৰশ্বাসজনিত ৰোগত ভুগিছে। ৰাছিয়ালৈ কৰোনা ভাইৰাছ যাতে বিয়পি নপৰে তাৰ বাবে দেশখনৰ নাগৰিকসকলে চীন ৰাছিয়া সীমান্ত বন্ধ কৰাৰ দাবী তুলিছে। বিদেশ মন্ত্ৰালয়ৰ সন্মুখত গ্ৰীণ অল্টাৰনেটিভ পাৰ্টিৰ সদস্যসকলে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰে। পাকিস্তানত 5 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী ইমৰান খানে সকলো নাগৰিককে কাশ্মীৰসকলৰ সমৰ্থনত প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছে। টুইটযোগে দেশৰ নাগৰিকসকলক প্ৰতিবাদ কৰিবলৈ আহ্বান জনাইছে দেশৰ প্ৰধানগৰাকী। লেবাননৰ চৰকাৰ বিৰোধী প্ৰতিবাদে সম্পূৰ্ণ 100 দিনত ভৰি দিয়াৰ মুহূৰ্ততে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। বেইৰুটত চৰকাৰী কাৰ্যালয় আৰু বেংকসমূহৰ সন্মুখত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। স্পেইনত বানৰ তাণ্ডৱ। নিৰন্তৰ হোৱা বৰষুণৰ ফলত কেটালান কষ্ট চহৰ বুৰবানত বানৰ মাজত আৱদ্ধ লোকসকলক উদ্ধাৰকাৰী দলে সুৰক্ষিত স্থানলৈ প্ৰেৰণ কৰিছে। পূব তুৰস্কত ভয়াৱহ ভূমিকম্পৰ জোকাৰণিত 6.8 ৰিক্টাৰ স্কেলত অহা ভূমিকম্পৰ জোকাৰণিত প্ৰাণ হেৰুৱাইছে 14জন লোকে, আহত হৈছে 200ৰো অধিক লোক। থাইলেণ্ডৰ ৰেল ক্ৰছিঙত শিহৰণকাৰী দুৰ্ঘটনা। ৰেল ক্ৰছিং পাৰ হোৱাৰ সময়ছোৱাতে এখন বাহন ৰেলৰ ট্ৰেকত লাগি ধৰে। বাহনখনৰ চালকে বহু চেষ্টা কৰি গাড়ীখন ৰাজপথলৈ উঠাব নোৱাৰা হোৱাৰ সময়তে কেইজনমান চালকে আৰোহীয়ে সহায়ৰ হাত আগবঢ়ায়। কিন্তু চাইকেল আৰোহীৰ দলটো ব্যৰ্থ হয় বাহনখন উদ্ধাৰ কৰাৰ পিছত দ্ৰুতবেগী ৰেলে মহতিয়াই নিয়ে বাহনখন। অৱশ্যে দুৰ্ঘটনাৰ সময়তে বাহনখনৰ চালক আৰু চাইকেল আৰোহী কেইজন ঘটনাস্থলীৰ পৰা পলায়ন কৰে। আমেৰিকাৰ মালেবেৰী ষ্ট্ৰীৰ চাইনা টাউন নামৰ এটা অট্টালিকাত লাগিল জুই। অৱশ্যে এই ভয়াৱহ অগ্নিকাণ্ডত কোনো লোক হতাহত হোৱা নাই। অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয়। পেৰুত প্ৰবাসী লোকসকলে আয়োজন কৰিছে লেণ্টাৰ নিউ ইয়েৰ। চীনাসকলৰ নতুন বছৰটোক আদৰণি জনালে তেওঁলোকৰ পৰম্পৰাগত গীত নৃত্যৰে। পেৰুৰ ৰাজপথত উজলি উঠিল চীনৰ সৃষ্টি সংস্কৃতি। হংকংতো নতুন বছৰ গাৰ্ডনি জনালে হংকংবাসীয়ে নতুন বছৰটো ভালৰে যাবৰ বাবে হংকংৰ মঠ মন্দিৰত ভিড় কৰিলে ভক্তসকলে নেদেখাজনৰ ওচৰত মূৰদুৱা সেৱা কৰিলে সহজবাধিক সময় হৈছে সুপাৰ ফাষ্ট প্ৰাইম টাইমৰ পৰা এটা বিদায় লোৱা নমস্কাৰ